গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আমি গৈ আছোঁ গুৱাহাটীত, মানে গুৱাহাটীত কিয় গৈ আছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে গম পাব। মানে গাড়ীত অলপ কিবা কাম আছে, সেইখিনি কাম কৰি কিনে আমি আৰু ঘৰত অলপ কিবা কাম আছে, সেই তাৰ বস্তু আনিব যাম। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব। আমি গৈ গৈ পালোঁ ব্ৰহ্মপুত্ৰ নদী, অৰ্থাৎ ব্ৰহ্মপুত্ৰৰ দলংখন পালোঁ। আৰু ব্ৰহ্মপুত্ৰত গাইজ বহুত ভিৰ। গাইজ গাড়ীখনৰ ৰেইন গাৰ্ড লগোৱা আৰম্ভ কৰিলে, আপোনালোকে চাব পাৰে যে তলত ভৰিখন দিয়া মেটখন, এই মেটখনে হ'ল মেইন, কিন্তু গাড়ীখনত মেটখন লগাৰ পিছত এটা বেলেগ এটা লুক এটা আপোনালোকে চাব পাৰে। মেটখন প্ৰথমতে কাটি ল'ব লাগে দুইপিনে দুমূৰ ফালে, তেতিয়াই মেটখন ভিতৰলৈ সোমোৱাই যাব আৰু মেটখনৰ ফিনিচিং টাচটো তেতিয়াই আহিব। মই চাব পাৰে গাইজ, পুৰা মেটৰ কাম চলি আছে তলত ভৰি দিয়া মেটখনত। এবাৰ চকাৰ তলৰ কিবা এটা বস্তু লগোৱা হৈছে, কি নাম গাইজ আপোনালোকে কমেণ্ট কৰি জনাবচোন। কিন্তু এইটো লগোৱাৰ পিছত বোলে গাড়ীৰ ওপৰত বোকাবোৰ নাহে,